and welcome to my channel. পুনৰবাৰ আপোনালোকক মোৰ চেনেলটিলৈ স্বাগতম জনাইছোঁ আৰু আজি আন এটি সুস্বাদু ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। হয়, এয়া দেখিছে আপোনালোকে মই আজি লৈ আহিছোঁ ঔটেঙা কচু লগত কেনেকৈ মাছৰ আঞ্জা তৈয়াৰ কৰিলোঁ তাকে দেখাবলৈ। হয়, এয়া দেখিছে কুকাৰ এটাত মই ঔটেঙা আৰু কচুখিনি কাটি প্ৰথমতে সিজাই লৈছোঁ আৰু লগতে মাছ কেইটুকুৰ মই ভাজি ৰাখিছোঁ আৰু এতিয়া বনাবলৈ ওলাইছোঁ আঞ্জাকণ। হয়, কেৰাহীত মই মাছ ভজা তেলখিনি ভালদৰে গৰম হ'বলৈ দিলোঁ। অলৰেডি গৰমে আছিলে আচলতে, আৰু তাতে মই কেইটামান পাঁচফোৰণ দিলোঁ আৰু এতিয়া দিলোঁ মই পিঁয়াজ কেইফুটা ফুটা নহয় আচলতে পিঁয়াজ কেইটুকুৰ কাটি পেলাই মই ইয়াতে দি দিলোঁ ধুনীয়াকৈ। এতিয়া পিঁয়াজ লগতে দিলোঁ জলকীয়া এটা ফালি, কেঁচা জলকীয়া, আৰু এইখিনি ভালদৰে ভাজি ল'ম। মই আজি একেবাৰে শ্বৰ্টকাট মেথডত দেখাবলৈ আছোঁ। তো আচলতে এনেকৈ নবনায়, জেনেৰেলি নবনায়, কিন্তু মই কেতিয়াবা এনেকৈ বনাওঁ। তো এইটো পদ্ধতিত একেবাৰে সোনকালে হৈ যায় আৰু খায়ো বেয়া নালাগে। তো সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। এতিয়া মই পিঁয়াজখিনি আৰু জলকীয়াখিনি ধুনীয়াকৈ ভাজি লৈছোঁ আৰু এইবাৰ মই দিম ইয়াতে নহৰু থেতেলি লোৱা, অকণমান এক চিকুট আদাও অকণমান দিছিলোঁ, বহুত বেছি দিয়া নাই, নাম মাত্ৰ দিছিলোঁ, বেছিভাগ নহৰুৱে দিছিলোঁ। আৰু এইখিনি আকৌ মই ভালদৰে ভাজি ল'ম। ইয়াতে মই কি কৰিলোঁ, অকণমান ভোট জলকীয়াৰ টুকুৰা এটা দিলোঁ, কিয়নো মোৰ জলকীয়াটো মানে ভাবিলোঁ অলপ টেঙাত জ্বলা হ'লে ভাল লাগিব। তেওঁ ভয়ে ভয়ে এটুকুৰ দিছোঁ যাতে সৰু ল'ৰাটোও খাব পাৰে। আৰু এতিয়া দিলোঁ হালধি আৰু অলপ দিলোঁ জিৰা, নামমাত্ৰ, বহুত বেছি মছলাৰ প্ৰয়োজন নাই, তথাপিও জিৰাটো অলপ দৰকাৰ হয়। তো সেইবাবে মই জিৰা অকণমান দি দিলোঁ আৰু এইখিনি ভালদৰে ভাজি এতিয়া মই বইল কৰি ৰখা কচু আৰু ঔটেঙাখিনিও দি দিলোঁ। আৰু কচুটো হৈছে এই যে সাধাৰণতে আমি বজাৰত দেখিবলৈ পাওঁ, যিটো নেকি আহিনীয়া কচু বুলি কয়, হয়তো মই বেছি বৰ বিশেষ নাজানো, তথাপিও জেনেৰেলি আমি বজাৰত এই কচুটোৱে খাবলৈ পাওঁ, যিকোনো লাবৰা ইত্যাদিত ব্যৱহাৰ কৰা হয়। তো আপোনালোকে নিশ্চয় বুজি পাইছে। তো সেই কচুটোৱে মই ব্যৱহাৰ কৰিছোঁ আজি। আচলতে বহুত মই মানে শ্বৰ্টকাট মেথডত দেখাবলৈ ওলালোঁ, মই ভিডিঅ' কৰি ৰখা নহ'ল, তো সেইকাৰণে এনেকৈ দেখাই দিলোঁ বাৰু। এতিয়া দিছোঁ মই নিমখ, যিহেতু টেঙাৰ আঞ্জা নিমখটো অকণমান সৰহকৈ লাগিব। এতিয়া মই এই যে কচুখিনি বইল কৰি লৈছোঁ, সেইখিনি ধুনীয়াকৈ সিজি গৈছে। ক'ৰবাত অকণমান ডাঠ থাকিব পাৰে, সেইখিনি উতলাৰ সময়ত নিজে নিজে সিজি যাব। আৰু যদি আপোনালোকে বিচাৰে যে আঞ্জাখন অলপ থুপথুপীয়া হওক, তেতিয়া আপোনালোকে ইচ্ছা কৰিলে কি কৰিব, কচু এটুকুৰ দুটুকুৰ অলপ হেতাখনেৰে ভাঙি অলপ গুড়ি কৰি দিব পাৰে যদি বিচাৰে। আৰু যদি পনীয়াকৈ বিচাৰে তেন্তে কোনো কথা নাই, এনেকৈ বনালেই হ'ব। আৰু মই এতিয়া আৰু অলপ পানী প্ৰয়োজন অনুসৰি মই দি দিলোঁ আৰু এতিয়া মই ভালদৰে ঢাকনি লগাই ভালদৰে উতল অহালৈকে অপেক্ষা কৰিলোঁ। আৰু এয়া দেখিছে মই ঢাকনিখন দাঙি দিয়াৰ লগে লগে দেখিছে কিমান ধুনীয়াকৈ উতল এটা আহিছে। আৰু এই উতল অহাৰ পাছতে মায়ে ভাজি ৰখা মাছখিনি মই আঞ্জাত দি দিলোঁ আৰু এতিয়া মাছখিনি ধুনীয়াকৈ ডুবিবলৈ দি আকৌ ভালদৰে তাক উতল আহিবলৈ অপেক্ষা কৰিম, যাতে মাছখিনি ধুনীয়াকৈ ছফ্ট হৈ যায়, লগতে কচুখিনিও যাতে ভালদৰে সিজি যায় বাকী থকা। অকণমান এইটো পাতল ডাঠ হৈ আছিলে মই অনুভৱ কৰিলোঁ, আৰু এনেও সিজাবই লাগিব, যিহেতু মাছৰ ফ্লেভাৰটো আঞ্জাত যাব লাগিব, আঞ্জাৰ ফ্লেভাৰটো মাছত সোমাব লাগিব। তো সেইখিনি সময়লৈকে আমি ভালদৰে ইয়াক উতলাবই লাগিব। আৰু লগতে টেঙাৰ হেৰিটো গোটেই আঞ্জাখনত বিয়পি পৰিব লাগিব, টেঙাৰ ৰস। আৰু আমি সাধাৰণতে কি কৰোঁ, কেতিয়াবা আমি ঔটেঙাটো থেতেলি পেলাই দিওঁ, নহয় জানো, তেনেকৈও দিব পাৰে। কিন্তু মই এইটো মেথড দেখাই দিলোঁ সহজতে হোৱাটো। আৰু বাছ এয়া ধুনীয়াকৈ উতল অহাৰ পাছত মোৰ আঞ্জাকণ ৰেডি হৈ গ'ল। এয়াই আছিল আজিৰ ৰেচিপি, একদম শ্বৰ্টকাট মেথডত দেখালোঁ। খাই কিন্তু বৰ ভাল লাগিলে, বহুত ভাল লাগিলে, মানে জোলকণ খাইতো একদম কথাই নাই, মানে ইমান টেষ্টি, সুদাই সুদাই খাব পাৰি। আৰু টেঙা ভাল পোৱা মানুহসকলৰ বাবেতো অমৃত। মানে একদম টেষ্টি আৰু বিৰাটেই টেষ্টি। এনেই অলপ হাঁহিলোঁ। আৰু এয়া এতিয়া মই ধুনীয়াকৈ এটা বাতিত ওলাই ৰাখিছোঁ, আপোনালোকক দেখাই দিলোঁ।
খোৱাৰ টাইমত আমি ধুনীয়াকৈ যেনেকৈ বিচাৰে হেৰিটো ঔটেঙাটো চুবাই খায়, হাতেৰে চেপি খায়, যেনেকৈ খাই খাব পাৰে। আৰু বাছ এনেকৈ একদম সহজ মেথডত, সহজ পদ্ধতিত মাছৰ ঔটেঙা আৰু কচুৰে মাছৰ জোলৰ ৰেচিপিখন আপোনালোকক আগবঢ়ালোঁ। চ' কেনে পালে ভিডিঅ'টি চাই, নতুনকৈ যিসকল চাই আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। তেনেহ'লে আগলৈ ভিডিঅ' চাই থাকিব। আজিলৈ আহিছোঁ, ধন্যবাদ।